দৰঙৰ ঢলপুৰ শিৱধামৰ ভূমি বেদখলমুক্ত কৰিবলৈ দৰং জিলা প্ৰশাসনৰ তৎপৰতা। বিধায়ক বিনন্দ কুমাৰ শইকীয়াৰ বেদখলীকৃত শিৱধাম পৰিদৰ্শন। ঐতিহ্যমণ্ডিত ধলপুৰ শিৱধামখনৰ 180 বিঘা মাটিৰ 100 বিঘা মাটি অদ্যপি অবৈধ বেদখলকাৰীৰ কবলত পৰাৰ অভিযোগ উঠি আহিছিল। 2018 বৰ্ষত জিলা প্ৰশাসনে বেদখলকৃত শিৱধামত উচ্ছেদ চলাইছিল যদিও পুনৰ ধামখন অবৈধ লোকে বেদখল কৰিছে। ইতিমধ্যে বেদখলকাৰী চিনাক্ত কৰি চিপাজাৰ চক্ৰ বিষয়াই গোচৰ ৰুজু কৰিছে। আনহাতে দৰং জিলা প্ৰশাসনে ধলপুৰত পুনৰ উচ্ছেদ অভিযান চলাব। অসম দৰ্শন আঁচনিত অন্তৰ্ভুক্ত হৈছে ধলপুৰ শিৱধাম, যাৰ বাবে ইতিমধ্যে আন্তঃগাঁথনি উন্নয়ন আৰম্ভ হৈছে ধামখনত। ঐতিহাসিক ধলপুৰ শিৱধাম প্ৰাচীন যুগৰে পৰা এই ঐতিহাসিক ধৰ্মপীঠত ভগৱান শিৱৰ আৰাধনা পূজা অৰ্চনা পুৰুষানুক্ৰমে চলি আহিছে। আৰু এই ঐতিহাসিক শিৱধামখন পাহাৰৰ এটা টিলাত অৱস্থিত, চাৰিওফালে চৰ এলেকা আৰু কাষেৰে ব্ৰহ্মপুত্ৰ নৈ বৈ গৈছে। এই ঐতিহাসিক ধৰ্মপীঠখন সংকটৰ গ্ৰাহত পৰিছিল আৰু এইবাৰ অসম চৰকাৰৰ আমি অসম দৰ্শন আঁচনিত প্ৰথমবাৰৰ কাৰণে আমি চৰকাৰী এটা ভাল অনুদান ইয়ালৈকে আনিছোঁ আৰু তাৰ লগতে আমি চতুৰ্দশ বিত্ত আয়োগৰ ধনো এই ঠাইলৈ আনি এই শিৱধামখনক কিছু উন্নত কৰাৰ প্ৰয়াস কৰিছোঁ। কিন্তু আমাৰ ক্ষেত্ৰত, আমাৰ এই শিৱধামখনৰ ক্ষেত্ৰত আৰু কিছু অসুবিধা বিপদে আমাক লগ দিছিলে। দীৰ্ঘদিনৰ পৰা এই শিৱধামৰ মাটিকালি দাঁতি কাষৰীয়া কিছুমান মানুহে আৰু বিশেষভাৱে অচিনাক্ত কিছু মানুহে দখল কৰি এই শিৱধামখনৰ অস্তিত্বৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছিল। আমি যোৱা বছৰ, আগৰ বছৰ এই বেদখল মুক্ত কৰাৰ কাম আমি আৰম্ভ কৰিছিলোঁ আৰু সেই সময়ত কিছু বেদখলমুক্ত হৈছিল যদিও আটাইখিনি মাটি বেদখলমুক্ত হোৱা নাছিল। এতিয়াও ধলপুৰৰ প্ৰায় 180 বিঘা ভূমি আমাৰ বেদখলৰ গৰাহত আছে। আমি আজি চক্ৰ বিষয়া সমন্বিতে ইয়ালৈকে আহিছোঁ চৰজমিন এটা পৰিদৰ্শন কৰি এই মাটিখিনি মুকলি কৰি যাতে আমাৰ এই ঐতিহাসিক ধৰ্মপীঠখনলৈ আমাৰ ভক্তিপ্ৰাণ ধৰ্মপ্ৰাণ ৰাইজ নিৰ্বিঘ্নে আহিব পাৰে, এই ধৰ্মপীঠৰ মাটিত যাতে আমি আৰু আন্তঃগাঁথনি গঢ়ি তুলিব পাৰোঁ, এই ধৰ্মপীঠখনক ৰাইজৰ যাতায়াতৰ কাৰণে, ৰাইজৰ পূজা অৰ্চনা সেৱাৰ কাৰণে যাতে ভাল সুবিধা প্ৰদান কৰিব পাৰোঁ, তাৰ কাৰণে আমি বেদখল মুক্ত হোৱাটো বিচাৰিছোঁ আৰু আমি সোনকালে এই ধলপুৰ শিৱ মন্দিৰৰ বেদখলীকৃত ভূমি আমি পুনৰ উদ্ধাৰ কৰিম। মই ইতিমধ্যে উপায়ুক্ত মহোদয়লৈকে প্ৰতিবেদন দাখিল কৰিছোঁ আৰু এটা বেদখল গোচৰ ৰুজু কৰিছোঁ। সকলো বেদখলকাৰীৰ তালিকা প্ৰস্তুত কৰা হৈছে, অতি শীঘ্ৰে উচ্ছেদ অভিযান চলোৱা হ'ব। কি কয় সেইটো আমি উপায়ুক্ত মহোদয়ৰ যেতিয়া আমি হুকুম পাম তেতিয়া আমি কৰিম। ইয়াতে মুঠ ধলপুৰ শিৱ মন্দিৰৰ নামত 180 বিঘা আছে। 180 বিঘাৰ অংশ বেদখলত, বেদখলকাৰীৰ কবলত আছে, সেই গোটেইখিনি উচ্ছেদ কৰা হ'ব। দৰঙৰ পৰা কণালী হাজৰিকাৰ ৰিপৰ্ট, অসম টুডে'।